ডিজিটেল আসাম অনলাইন চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে আপোনাৰ ইউনিক আইডি কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব। ইউনিক আইডিটো কম্পালসৰি সকলো ষ্টুডেণ্টে বনাব লাগিব। আপোনালোকক এডমিশ্যন কৰোঁতে এইটো আইডি লাগিবই। আপোনালোকক একেবাৰে সহজত কেনেকৈ বনায়, কি ডকুমেণ্ট লাগিব সকলোবোৰ দেখাই আছোঁ। ভিডিঅ'টো ভালদৰে শেষলৈকে চাব। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত সাৰ্চ বাৰত টাইপ কৰিব DAC ইউনিক আইডি। এই দেখিছে DAC ইউনিক আইডি, মই টাইপ কৰি দিলোঁ। টাইপ কৰাৰ পিছত সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছত দেখিছে এমট্ৰন DAC অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ ইউনিক আইডি জেনেৰেশ্যন। এইটোত আপুনি চিম্পলি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে এনেকুৱা এটা ইণ্টাৰফেচ শ্ব' কৰিছে গভৰ্ণমেণ্ট অফ আছাম ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন। চাইডত দেখিছে 1 নম্বৰত ৰেজিষ্ট্ৰেশ্যন ইউনিক আইডি জেনেৰেশ্যন। এইটোত আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন অ'পেন হৈ গৈছে। প্ৰথমতে দেখিছে ফাৰ্ষ্ট নেমটো, আপোনালোকৰ ইয়াত ফাৰ্ষ্ট নেমটো টাইপ কৰি দিয়ক। ফাৰ্ষ্ট নেমটো টাইপ কৰাৰ পিছত মিডিল নেমটো, যদি আপোনালোকৰ যদি মিডিল নেম আছে তেনেহ'লে ইয়াত টাইপ কৰি দিব। নহ'লে লাষ্ট নেম দেখিছে ইয়াত আপোনালোকৰ লাষ্ট নেমটো ফিল কৰি দিয়ক। মই লাষ্ট নেমটো ফিল কৰি দিছোঁ। লাষ্ট নেমটো ফিল কৰাৰ পিছত চাইডত দেখিছে ফাদাৰ্ছ নেম, ইয়াত আপোনালোকৰ ফাদাৰ নেমটো বহাই দিয়ক। ফাদাৰ নেমটো বহোৱাৰ পিছত চাইডত দেখিছে মাদাৰ্ছ নেম, ইয়াত আপোনালোকৰ মাদাৰ নেমটো বহাই দিয়ক। মাদাৰ্ছ নেমটো বহোৱাৰ পিছত চাইডত দেখিছে মোবাইল নাম্বাৰ, ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰটো ফিল কৰি দিয়ক। মোবাইল নাম্বাৰটো ফিল কৰাৰ পিছত চাইডত ইমেইল আইডিটো, আপোনালোকৰ ইমেইল আইডিটো ইয়াত ফিল কৰি দিয়ক। ইমেইল আইডিটো ফিল কৰাৰ পিছত চাইডত ডেট অফ বাৰ্থটো দেখিছে, ইয়াত আপোনালোকৰ ডেট অফ বাৰ্থটো ফিল কৰি দিয়ক। ডেট অফ বাৰ্থটো ফিল কৰাৰ পিছত চাইডত দেখিছে জেণ্ডাৰ, ইয়াত আপোনালোকে জেণ্ডাৰটো চিলেক্ট কৰি লওক। মেল ফিমেল ট্ৰান্সজেণ্ডাৰ কি হয়। জেণ্ডাৰটো চিলেক্ট কৰাৰ পিছত চাইডত দেখিছে ৰিলিজন, ইয়াত আপোনালোকৰ ৰিলিজনটো চিলেক্ট কৰি লওক। ৰিলিজনটো চিলেক্ট কৰাৰ পিছত চাইডত দেখিছে কাষ্ট, ইয়াত আপোনালোকৰ কাষ্টটো চিলেক্ট কৰি লওক। জেনেৰেল, OBC, SC, ST, MOBC কি হয়। কাষ্টটো চিলেক্ট কৰাৰ পিছত চাইডত দেখিছে TGL, EX, TGL, ইয়াত আপুনি ডাটা লিষ্টত এইটো ক্লিক কৰক। ক্লিক কৰি পিনে নোট ক্লিক কৰক। তাৰপিছত চাইডত দেখিছে PWD, আপোনালোকৰ যদি কিবা কিবি যদি প্ৰব্লেম আছে তেনেহ'লে ইয়াত য়েছ কৰিব, নহ'লে ন' কৰিব। PWD চিলেক্ট কৰাৰ পিছত চাইডত দেখিছে ষ্টেট অফ ডমিচাইল, এইটোত আছামটো চিলেক্ট হৈ থাকিব। চাইডত দেখিছে ডিষ্ট্ৰিক্ট, ইয়াত ক্লিক কৰি আপোনালোকৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি লওক। ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত তললৈ আহিব। তলত দেখিছে এক্সামিনেশ্যন এণ্ড কোৰ্চ ইনফৰমেশ্যন চেকিং এডমিশ্যন ফৰ, এইটোত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে এডমিশ্যন ল'ব বিচাৰে নে, গ্ৰেজুৱেটৰ কাৰণে এডমিশ্যন ল'ব বিচাৰে নে, পোষ্ট গ্ৰেজুৱেটৰ কাৰণে এডমিশ্যন ল'ব বিচাৰিছে, আপোনালোকে কিহৰ কাৰণে এডমিশ্যন ল'ব বিচাৰিছে সেইটো সুধিছে ইয়াত। মই 12ৰ কাৰণে এডমিশ্যন ল'বলৈ বিচাৰিছোঁ। মই সেইকাৰণে হায়াৰ ছেকেণ্ডেৰী স্কুল চাৰ্টিফিকেট 12 ষ্টেণ্ডাৰ্ড এইটো ক্লিক কৰি দিম। চেকিং এডমিশ্যন ক্লিক কৰাৰ পিছত দেখিছে চেকিং এডমিশ্যন ইয়াৰ ছেমিষ্টাৰ, আপোনালোকে ফাৰ্ষ্ট ইয়েৰ নে ছেকেণ্ড ইয়েৰ এডমিশ্যন ল'ব বিচাৰে। এই ডাটা লিষ্টত এইটো ক্লিক কৰি পিনে আপোনালোকে ইয়াত চিলেক্ট কৰি লওক। ফাৰ্ষ্ট ইয়েৰ নে ছেকেণ্ড ইয়েৰ কিহৰ ল'ব বিচাৰিছে। মই ফাৰ্ষ্ট ইয়েৰ ল'ব বিচাৰিছোঁ, সেইকাৰণে ফাৰ্ষ্ট ইয়েৰটো চিলেক্ট কৰি ল'ম। তাৰপিছত চাইডত দেখিছে লাষ্ট এক্সামিনেশ্যন পাছ, মই 10 পাছ কৰিছোঁ, সেইকাৰণে ইয়াত 10টো চিলেক্ট কৰিব লাগিব। ইয়াত দেখিছে হাই স্কুল লিভিং চাৰ্টিফিকেট, এইটো ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত চাইডত দেখিছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, লাষ্ট এক্সাম পাছ, আপোনালোকে লাষ্ট এক্সামিনেশ্যন পাছ কৰা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ফিল আপ কৰিব লাগিব। মই মেট্ৰিকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাই দিছোঁ। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ফিল কৰাৰ পিছত তলত দেখিছে বেংক একাউণ্ট ডিটেইলছ, আপোনালোকৰ ইয়াত বেংক ডিটেইলছখিনি গোটেইখিনি ফিল কৰিব লাগিব। প্ৰথমতে দেখিছে বেংক একাউণ্ট হোল্ডাৰ নেম, ইয়াত আপোনাৰ নামটো টাইপ কৰি দিয়ক। বেংক একাউণ্ট হোল্ডাৰ নেমটো টাইপ কৰাৰ পিছত তলত দেখিছে বেংক একাউণ্ট নাম্বাৰ, ইয়াত আপোনালোকৰ একাউণ্ট নাম্বাৰটো টাইপ কৰি দিয়ক। বেংক একাউণ্ট নাম্বাৰটো টাইপ কৰাৰ পিছত তলত দেখিছে কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ, ইয়াত আপোনালোকৰ বেংক একাউণ্টটো আকৌ এবাৰ টাইপ কৰি দিয়ক। কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ টাইপ কৰাৰ পিছত চাইডত দেখিছে বেংক নেম, ইয়াত আপোনালোকৰ বেংকৰ নেমটো টাইপ কৰি দিয়ক, কি বেংকৰ একাউণ্টটো হয়। বেংক নেমটো টাইপ কৰাৰ পিছত তলত দেখিছে বেংক IFSC কোড, আপোনালোকৰ বেংকৰ IFSC কোডটো ইয়াত ফিল কৰি দিয়ক। বেংক IFSC কোডটো ফিল কৰাৰ পিছত তলত দেখিছে আকৌ কনফাৰ্ম বেংক IFSC কোড, ইয়াত আপোনালোকৰ বেংকৰ IFSC কোডটো আকৌ এবাৰ ফিল কৰি দিয়ক। কনফাৰ্ম বেংক IFSC কোডটো ফিল কৰাৰ পিছত চাইডত দেখিছে তলত I চাৰ্টিফাইড এট দ্য এবভ ইনফৰমেশ্যন, এইটোত আপোনালোকে দেখিছে ইয়াত এই বক্সটো, ইয়াত আপোনালোকে টিক কৰি দিয়ক। টিক কৰাৰ পিছত তলত দেখিছে ছাবমিট অপশ্যন, ইয়াত আপোনালোকে ক্লিক কৰি দিয়ক। ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে দেখিছে পপ আপ এটা শ্ব' কৰিছে, ইয়াত আপোনালোকে য়েছ কৰি দিব। য়েছত ক্লিক কৰাৰ লগে লগে দেখিছে ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হৈ গ'ল। ইয়াত ইউনিক আইডিটো শ্ব' কৰিছে, ফুল নেম, ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ। আপোনালোকে চাইডত দেখিছে ডাউনলোড একনলেজমেণ্ট, এইটোত ক্লিক কৰি পিনে আপোনালোকৰ একনলেজমেণ্ট ৰিচিপ্টটো ডাউনলোড কৰি ল'ব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব। ধন্যবাদ।